নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। প্ৰায় 7খন নতুন পদ মুকলি হৈছে। ইয়াতে 3টা এডভাৰ্টাইজমেণ্ট আছে, অসমৰ পৰা এটা আৰু কেন্দ্ৰীয় চৰকাৰৰ পৰা 2টা এডভাৰ্টাইজমেণ্ট আহিছে। তো ভিডিঅ'টোত আমি কম সময়তে গোটেইখিনি তথ্য আলোচনা কৰিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আমাৰ 1 নম্বৰ ভেকেঞ্চিটো হৈছে ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা অহা নাবিকৰ 260টা পোষ্ট। আৰু এই 260টা পোষ্টৰ ক্ষেত্ৰত মন কৰক, জোন ৱাইজ ভেকেঞ্চি দিছে নৰ্থ ৱেষ্ট, নৰ্থ ইষ্ট, ইষ্ট, নৰ্থ ৱেষ্ট আৰু আন্দামান এণ্ড নিকোবৰ। তো এনেকৈ এই 260টা পোষ্ট ভগাই দিছে। দৰমহাৰ নিৰিখটো বেচিক পে 21,700। ইয়াতে কেণ্ডিডেটৰ বয়সৰ সময়সীমাটো অকণমান কম, মিনিমাম 18 বছৰ আৰু মেক্সিমাম 22 বছৰ পৰ্যন্ত হ'ব পাৰে। তাৰোপৰি ইয়াতে এজ ৰিলেক্সেশ্যন দিছে, এছ চি এছ টি কেণ্ডিডেটৰ বাবে 5 বছৰ আৰু অ' বি চিৰ বাবে 3 বছৰ বয়সৰ ৰেহাই দিয়া হৈছে। শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত মন কৰক, কেণ্ডিডেটজন হায়াৰ ছেকেণ্ডাৰী পাছ হ'ব লাগিব, য'ত আপোনালোকৰ মেথছ আৰু ফিজিক্স ছাবজেক্ট হিচাপে থাকিব লাগিব। আবেদন মাচুল 300 টকা আনৰিজাৰ্ভ আৰু অ' বি চিৰ বাবে। এছ চি এছ টি কেণ্ডিডেটে কোনো আবেদন মাচুল দিব নালাগে। তো 13 ফেব্ৰুৱাৰীৰ পৰা এই পদকেইটাৰ আবেদন আৰম্ভ হ'ব, 27 ফেব্ৰুৱাৰীলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো যিসকল বন্ধু বান্ধৱীৰ বয়সৰ সময়সীমা বা কোৱালিফিকেশ্যন মিলিছে, তেওঁলোকে আমাৰ ৱেবছাইটলৈকে আহি এই এডভাৰ্টাইজমেণ্টটো বুকমাৰ্ক কৰি ৰাখিব। তো মাজতে আপোনালোকক জনাওঁ, আমাৰ ষ্টাডি চেনেল ৱাই টি ষ্টাডি আছাম আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। আগন্তুক এ ডি আৰ ই বা স্বাস্থ্য বিভাগ আদি বিভিন্ন পৰীক্ষাৰ বাবে ইয়াতে জি কে মেটেৰিয়েল পাব, লুচেন জি কে আৰু অন্যান্য বিভিন্ন জি কে। তো আমাৰ 2 নম্বৰ এডভাৰ্টাইজমেণ্টটো হৈছে ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ফালৰ পৰা অহা 33টা পদ। আৰু এই পদখিনি হৈছে ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ। কেটেগৰি ৱাইজ ভগাই দিয়া হৈছে, দৰমহাৰ নিৰিখটো হৈছে 14,000-70,000, য'ত গ্ৰেড পে 7,400। 21 বছৰৰ পৰা 40 বছৰলৈকে কেণ্ডিডেটে এপ্লাই কৰিব পাৰে। তাৰোপৰি ইয়াতে এছ চি এছ টিৰ বাবে 5 বছৰ আৰু অ' বি চিৰ বাবে 3 বছৰ এজ ৰিলেক্সেশ্যন দিয়া আছে। তো মাথো অসমৰ কেণ্ডিডেটৰ বাবে এই ভেকেঞ্চিটো, যিহেতু এইটো অসম চৰকাৰৰ ভেকেঞ্চি হয়, কেণ্ডিডেটৰ শিক্ষাগত অৰ্হতা যিকোনো গ্ৰেজুৱেশ্যন, আৰ্টছ, ছায়েন্স, কমাৰ্চ, যিকোনো। আৰু ইয়াতে এই ক্ষেত্ৰত মন কৰিবলগীয়া, যদিও আপুনি গ্ৰেজুৱেশ্যন যিকোনো ষ্ট্ৰীমৰ পৰা কৰিছে, তথাপি ইয়াতে ইকনমিক্স, ষ্টেটিষ্টিক্স অথবা মেথছ এটা ছাবজেক্ট হিচাপে থাকিব লাগিব গ্ৰেজুৱেশ্যন লেভেলত। তো 4 ফেব্ৰুৱাৰীৰ পৰা এপ্লাই আৰম্ভ হৈছে আৰু 24 ফেব্ৰুৱাৰী ইয়াৰ লাষ্ট ডেট। তো এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব। তো ইয়াতে এডভাৰ্টাইজমেণ্টটো আপোনালোকে ভালদৰে চাই ল'ব, গোটেইখিনি তথ্য গম পাব। আৰু ইতিমধ্যে ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ বাবে সম্পূৰ্ণ PDF আমাৰ ৱেবছাইটত উপলব্ধ কৰা হৈছে, আছাম জি কে পিডিএফ .com-ত। 18,000 প্ৰশ্ন উত্তৰ সম্পূৰ্ণ অসমীয়া মাধ্যমত মাথো 179 টকাত পাব। আৰু ইয়াতে যিখন ক্লাছ 4 PDF 12,000 প্ৰশ্ন উত্তৰ মাথো 135 টকাতে আপোনালোকে লাভ কৰিব। PDF হৈ পে'মেণ্ট কৰি লগে লগে আপোনালোকে ডাউনলোড কৰিব পাৰিব। তো লাষ্ট 3 নম্বৰ এডভাৰ্টাইজমেণ্ট হৈছে ইণ্ডিয়ান আৰ্মিৰ ফালৰ পৰা অহা SSC অফিচাৰৰ 381টা পোষ্ট। আৰু এই ক্ষেত্ৰত মন কৰিবলগীয়া, ল'ৰাৰ বাবে 250টা আৰু ছোৱালীৰ বাবে 29টা পোষ্ট আছে। বয়সৰ সময়সীমা হৈছে 20 বছৰৰ পৰা 27 বছৰলৈকে। আৰু ইয়াতে শিক্ষাগত অৰ্হতা হৈছে ইঞ্জিনিয়াৰিং ডিগ্ৰী। তো যিসকলে ইঞ্জিনিয়াৰিং ডিগ্ৰী কৰিছে তেওঁলোকেহে এই পদকেইটাৰ বাবে ইলিজিবল। 23 জানুৱাৰীৰ পৰা এপ্লাই আৰম্ভ হৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে 21 ফেব্ৰুৱাৰী 2024। তো ইয়াতে আপোনালোকক 3টা এডভাৰ্টাইজমেণ্টৰ বিষয়ে থুলমূলীয়াকৈ জনালোঁ। ডিটেইল তথ্য জানিবৰ বাবে allindiajobinfo.com ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আহিব, গোটেইখিনি গম পাব। আৰু আগন্তুক আমাৰ অসমৰ বা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন পদৰ পৰীক্ষাৰ বাবে যদি অসমীয়া মাধ্যমৰ PDF বিচাৰে, অল ইন ওৱান এইখন কিনি ল'ব পাৰে, য'ত 40,000 প্ৰশ্ন উত্তৰ সম্পূৰ্ণ অসমীয়াত পাব। অসম জি কে, অসমীয়া ব্যাকৰণ, ইংৰাজী ব্যাকৰণ, জি কে সকলো তথ্য ইয়াতে লাভ কৰিব মাথো 499 টকাত। তো পে'মেণ্ট কৰাৰ লগে লগে ডাউনলোড কৰিব পাৰিব। আৰু লগতে আমাৰ হোৱাটছআপ নম্বৰো দিয়া আছে, যদি PDF ডাউনলোড কৰাত বা PDF কিনিবৰ বাবে কিবা সহায়ৰ প্ৰয়োজন তেনেহ'লে আমাক হোৱাটছআপ কৰিব পাৰি। ধন্যবাদ।